পালিপাড়াত বান পরিস্থিতি অপরিবর্তিত। দ্বিতীয় দিনাও ঘরের খিড়িকিরে বাগরিছে পানি। আশ্রয় শিবিরত অর্ধ শতাধিক বানপীড়িত। বর্তমানেও অপরিবর্তিত হয়ে আছে বালিপাড়ার শেহতীয়া বান পরিস্থিতি। এই মুহূর্তত মই উপস্থিত আছো বালিপাড়ার দীঘলী বালিজানত। আর যদিও জরাখরণের জলপৃষ্ঠ কিছু পরিমাণে হ্রাস পাইছে, কিন্তু অপরিবর্তিত হয়ে আছে শেহতীয়া বান পরিস্থিতি। জরাখরণের কালরূপত দিশহারা কেইবাজনো গাঁওয়ার বাসিন্দা। অস্থায়ী শিবিরত মজিয়াতেই নিশা পার করলে বর্ণাঢ্যয়। আশ্রয় শিবিরত চরম দুর্ভোগ বৃদ্ধরও। ঘরলৈ কেতিয়া উভতিব পাৰিব চৰম অনিশ্চয়তা। পানী সোমাই গ'লে চাফা কৰিবলৈ অৱস্থা মানে বহুত দিগদাৰ হয়। এতিয়াও এই ৰাস্তাটোত পানী আছে, এতিয়া কেনেকে এইটো পানী কেতিয়া ওলাব? এইটো তিনি চাৰিদিন বেছি লাগি যাব। থাকিব? অঁ, এসপ্তাহমান থাকিব। থাকিব। বিছনাৰ ওপৰতো পানী। বহু গাঁৱত ঘৰৰ মুধ স্পৰ্শ কৰিছে জৰাখৰ নৈৰ বাহনী পানীয়ে। কি কব আসলে মানে দাদা, কি কম, এতিয়া আমাৰতো এই পানীৰ কাৰণে সব অৱস্থা বেয়া। ঘৰত মানুহ চানুহ কোনো থাকিব পৰা নাই, বিছনা চিছনা সব ডুবি গৈছে। আমি সব এই হাই স্কুল রিলিফত আছো। পথৰ অৱস্থা চকচোন, পথ নে নৈ ধৰিবই নোৱাৰি। ঘৰ পথাৰ সকলোতে মহাসাগৰ সদৃশ পৰিৱেশ। প্ৰশাসনে কিন্তু বৰ্তমানলৈকে সাহায্য নিদিয়াৰ অভিযোগ তুলিছে এই সকল বন্যাৰ্থই। আৰু সমান্তৰালভাৱে কিন্তু এতিয়াও প্ৰায় 150তকৈ অধিক লোক বান সাহায্য শিবিৰত আছে, তাৰপৰা আহিবলৈও পৰা নাই, যিহেতু এই যিটো পথচোৱা, এই পথচোৱাত একাঁঠু পৰ্যন্ত পানী। কৰবাত পানী কমিলেও ঘৰবোৰৰ অৱস্থা চাওক। বোকাৰে পুতি পেলাইছে ঘৰৰ মজিয়া, সকলোৰে জমৰ যাতনা। বহুত আহিল, বহুত ডাঙৰ আহিল। আজি এতিয়া কি অৱস্থা? এতিয়া অৱস্থা চাব, ঘৰতে পলস পৰি আছে। পলস পৰি পেলাই মানে 3 ইঞ্চি 4 ইঞ্চি, কাৰোবাৰ ঘৰত 6 ইঞ্চি কেনেকে পৰি আছে পলস। কিছুমানৰ ওপৰত, কিছুমানতো ঘৰৰ খিৰিকী দি পানী গৈছে। পিছে বালিপাড়াবাসী বানত ককবকাই থাকিলেও খবৰ দিবলৈ আহৰি ওলোৱা নাই জনপ্ৰতিনিধি অথবা প্ৰশাসনৰ। কোনোবা আহিছে নে খবৰ খাতি কৰিব? এনেতো কালিতো মই নাই পোৱা, কালি মই আজিওতো নাই অহা কোনো। ৰিলিফটো এতিয়া অহা নাই আমাৰ। এতিয়ালৈকে অহা নাই। হাইস্কুলত যিবিলাকে দি আছে সেইবিলাকে আৰু। মানে এনে তাত থকা মানুহবিলাকক কিবা এটা মানে খাবলৈ দি আছে, বাছ ইমানখিনি আৰু। ৰিলিফ স্লিপ দিয়া নাই? নাই, একো পোৱা নাই। তো আশ্রয় শিবিরতো দুই এক মহানুভাব লোকে প্রদান করেছে খাদ্য সামগ্রী। ইয়াতো 130 হিসাব হল। 130 130 জন সকলোরে ঘর পানি সোমাইছে, সবরে যেটু আমার ইয়াত যেখানে আছে সবর ঘরতে মানে পানি, ঘরের ভিতরে তো এক আঠু রূপত পানি আছে, এতিয়াও আছে। আমি তো হয়তো কালিও পড়ে যাব নোৱাৰি, যে লুকি পাব থাকিম কো পালেঙর উপরত এক আঠু পানি। আপদীয়া বানে সকলো সামগ্রী বিনষ্ট করে পেলালে গাঁওবাসীর। আমার আগত আঠু পানি যে এতিয়া যে ইমানখিনি অকমান মানে হেৰি হৈছে, পানি আছে এতিয়া খানা ইয়াতে বনোৱা হৈছে। ঘৰত গৈ পেলাই মানে বস্তুবিলাক উঠাই আহিছিলো, যে মানে 6টা বজাত মানে গৈ পেলাই মানে চাইছিলো মই। তারপর নাই মানে বিছনা যে মানে পুরা বিছনা মানে পানি ফুটবল। ধেমাজিত পুনৰ ডুবিল 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। জিয়া ঢলৰ সংখাৰী ৰূপ নৱালী ভজুগাঁৱত ৰাষ্ট্ৰীয় ঘাইপথ ডুবিল। কণ্টিনিউছলি আমাৰ 1 মান্থ মানৰ পৰাই পানীটো আহি আছে, তারপরে হাইৱে ওপৰে পানী বাগৈ আছে। আজি ৰাতিপুৱা পৰা বেছি পানী বাগৈছে। অতি নিম্নমানেৰে মঠাউৰি নিৰ্মাণ কৰাৰ বাবে এনে ভয়াৱহ পৰিস্থিতি। ইয়াৰ বিশেষ কাৰণ হৈছে আমাৰ জিয়া ঢল যিটো মঠাউৰি, যিটো বছৰ বছৰ মঠাউৰি নামত কোটি কোটি টকা চৰকাৰে পেলাই আছে, কিন্তু কোনো ধৰণৰ সুফল পোৱা নাই। ইয়াৰ মেইন কাৰণ হৈছে আমাৰ দুৰ্নীতিগ্ৰস্ত বিষয়া, দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ, জনপ্ৰতিনিধিৰ ওপৰতো তীব্ৰ ক্ষোভ স্থানীয় বাসিন্দাৰ। লখিমপুৰ সমষ্টি লোকসভা সমষ্টিৰ প্ৰধান বৰুৱা ডাঙৰীয়া, ধেমাজি বিধানসভা সমষ্টিৰ ৰণোজ পেগু ডাঙৰীয়া উইথ এডুকেশ্যন মিনিষ্টাৰ, লগতে আমাৰ অভিভাৱক মন্ত্ৰী, 3 জনকে মন্ত্ৰী থকাৰ পিছতো কোনো ধৰণৰ সুফল পোৱা নাই। প্ৰবল সুতে খহাই নিলে ৰাষ্ট্ৰীয় ঘাইপথৰ বহু অংশ। আজি মোৰ 31 বছৰ হৈ গ'ল, কিন্তু আমি দেউতাহঁতৰ মুখতে শুনিছো আজি 40 বছৰতকৈ অধিক সময় হ'ল, প্ৰত্যেক বছৰে কোটি কোটি টকা আহে জ্ঞান মঠাইৰ নামত, কিন্তু অংক কেলেংকাৰী হয়। কেলেংকাৰী হোৱাৰ কাৰণে আজি আমি তাৰ ভূফল আমি ভুগিছো। বালিপুৰৰ পৰা ঋতুপৰ্ণা চক্ৰৱৰ্তী আৰু ধেমাজিৰ পৰা বিজন শৰ্মাৰ ৰিপৰ্ট DY 365।